আছাওই মই কছু না তই কছা তইহে মোক আগবিঠে ধৰি ৰাখছাও অ মই মোৰ ৰাস্তা দিছো তইহে আগবাতি দিছা ভালে বেলে কৈছো তোৰ ৰাস্তা তই যা নিজৰ ৰাস্তা তই আইছো অ আপোন কাকা অ দে অ ল এ ভোকে লাগিছে বৰ কি আনছা ন মাৰি যাওক মাৰি দিওঁ কি হৈছো সৰ্বটন চিনিকে সৰ্ব নিংনি মাৰা অখ ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।